Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আসাম YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো guys। আজি পুনৰবাৰ এটা মজাদাৰ ভিডিও লৈ আহিছো, এটা মজাদাৰ টপিক লৈ আহিছো যাতে আপোনালোকক অলপ হেল্প হয়। তো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিওবিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। তো আজি দেখাই আছো আপোনালোকক যিকোনো ধৰণৰ এডাল ওয়্যাৰ মানে এইডাল যিডাল তার হয় এই তারডাল যেহেতু আমি প্ৰপাৰ জইন নকৰো, আমি শৰ্টকাট মাৰি যাটা জইন কৰো, তো এই তারডাল প্ৰপাৰ মানে পাৰফেক্ট এটা জইন কেনেদৰে কৰা হয় সেই বস্তুটো আজি আপোনালোকক দেখাই আছো। তেতিয়াহ'লে আহক ফ্ৰেণ্ডছ আমি ভিডিওটো ষ্টাৰ্ট কৰো। তো গাইছ আপোনালোকে জানে যে আমি ইমাৰ্জেঞ্চিত মানে সোনকালে যাতে কামটো হয় তাৰ কাৰণে আমি যাটা জইন কৰোঁ, মানে যাটা মানে হ'ব লাগে, কামটো চলিব লাগে। কিন্তু আচলতে ইলেক্ট্ৰিকেলৰ ভাষাত মানে ইলেক্ট্ৰিকেলৰ হিচাপত যদি প্ৰপাৰ এটা জইন কৰিব লাগে তেতিয়া আমি ভালদৰে বিভিন্ন ধৰণৰ মানে জইনবিলাক আছে। ব্ৰিটেনিয়া জইন, ৰেড টেল জইন, ব্ৰিটেনিয়া টি জইন, ষ্ট্ৰেট জইন, এইবিলাক বিভিন্ন ধৰণৰ জইন আছে। সেই জইনবিলাক মই গোটেইখিনি আজি আপোনালোকক নেদেখাওঁ বাৰু, বেলেগ এদিন এটা ধুনীয়াকৈ অকল জইনৰ মানে কি জইন কেনেদৰে জইনবিলাক কৰা হয়, কোন ঠাইত কেনেদৰে জইন কৰা হয়, ইয়াতে যদি লুপিং কৰি নিব লগা হয় কেনেদৰে সেই জইনটো কৰা হয়, সেই জইনবিলাক আপোনালোকক বেলেগ এদিন ধুনীয়াকৈ এটা ভিডিঅ' বনাই দেখাম বাৰু। তো আজি যিটো আমাৰ মানে ডেইলি ইউজ হয়, যিটো আমি ইলেক্ট্ৰিকেলৰ কাম এটা কৰিবৰ ক্ষেত্ৰত মানে কোনোডাল তাৰ যেতিয়া ছুটি হোৱাৰ ফলত যেতিয়া আমি জইন কৰোঁ লাম্বা কৰাৰ কাৰণে, তাৰডাল লাম্বা কৰাৰ কাৰণে যিটো আমি জইন কৰোঁ সেই জইনটো কেনেদৰে কৰা হয়, লগতে আমি যিটো আমি ডেইলি জইন কৰোঁ মানে শ্বৰ্টকাট মাৰি যিটো জইন কৰোঁ সেই জইনটো আপোনালোকক দেখাই আছোঁ কেনেদৰে কৰে আপোনালোকে। তো আচলতে সেই জইনটো নকৰি এটা চিম্পুল এটা জইন যিটো আমি ষ্ট্ৰেইট জইন বুলি কওঁ সেই জইনটো কেনেদৰে কৰিব আপোনালোকক ধুনীয়াকৈ এতিয়া দেখাই আছোঁ। তো ছাপ'জ এডাল মোৰ ওৱেৰ, এডাল লাম্বা ওৱেৰ মই এডালকে কাটি লৈছোঁ। মই বাৰু ওৱেৰ ষ্ট্ৰিপাৰ এডাল ওৱেৰ ষ্ট্ৰিপাৰ কয়, এডালৰ লগতে কাটি ল'লোঁ প্ৰথমতে এইটো ধুনীয়াকৈ কাটি। মই বাৰু এডাল ইউজ নকৰোঁ যিহেতু মই প্লাছৰ লগতে মানে প্লেয়াৰডালৰ লগতে বেছি ইউজ কৰা হয় ন কাম কৰিলে, তো এডালকে ইউজ কৰিম। তো মই পোনপ্ৰথমে এইটো 1 বা 1.5 ইঞ্চি ইয়াৰ ইনচুলেশ্যনটো এৰাই ল'ম। ঠিক আছে গাইজ, ধুনীয়াকৈ 1 বা 1.5 ইঞ্চিটো মই ধুনীয়াকৈ উলিয়াই দিছোঁ, দেখা পাইছে ধুনীয়াকৈ ছেম জোখত যিহেতু ইডাল ছাপ'জ আপোনালোকে ধৰি লওক যে এডাল মানে ছুটি হ'ল আৰু কিবা এটাত কানেকশ্যন দিব খোজোতে আমাৰ বস্তুটো ছুটি হ'ল। তো এতিয়া আমি এইটো জইন কৰিম, কেনেদৰে প্ৰপাৰ জইন কৰা হয় মানে ধুনীয়াকৈ চিম্পুল আপোনালোকে ধুনীয়াকৈ পাৰিব কেনেদৰে জইনটো একচুৱেল জইনটো যিটো আমি ইলেক্ট্ৰিকেলৰ ভাষাত মানে যিটো লিগেলি আমি যিটো মানে জইন দিব লাগে সেই জইনটো কেনেদৰে, আৰু বহুত বেছি মজবুত হয় এই জইনটো মানে আমি কৈ আছোঁ বাৰু আপোনালোকে চাই থাকক। তো এইটো মই ছেম জোখত ধুনীয়াকৈ এৰাই ল'ম, ধুনীয়াকৈ ছেম জোখত এইটোও এৰাই ল'লোঁ মই। ঠিক আছে গাইজ, এইবিলাক ছাইডত ৰাখি দিলোঁ। তো আমি যিটো আমি নৰ্মেলি জইন কৰোঁ, যিটো আপোনালোকেও কৰে সেই জইনটো শ্বৰ্টকাট মাৰিবৰ কাৰণে, সেইটো হৈছে এনেকৈ মানে এই বস্তুটো আমি এনেকৈ জইন কৰোঁ। মনত পৰিছে না গাইজ, এইটো আমি এনেকৈ জইন কৰি পেলাই বা এনেকৈ কিবাকৈ মিলাই পেলাই দিওঁ আৰু এই জইনটো আমি কোনো এখন বৰ্ডৰ ভিতৰত মানে এই বৰ্ডৰ ভিতৰৰ কানেকশ্যনবিলাকতহে দিয়া যায় এই জইনটো, নহ'লে বা যিটোত নেকি মানে টানা টানি নহয় বা যিটোত নেকি চিম্পুলকৈ চলি যায় আৰু সেই তেনেকুৱা জেগাতহে এই জইনটো কৰা হয়। আৰু এই জইনটোৰ নাম হৈছে ৰেড টেল জইন। তো এই জইনটো আমি এই তাঁৰডাল লাম্বা কৰাৰ ক্ষেত্ৰত এই জইনটো আমি ইউজ কৰিব নালাগে। এই জইনটো যদি আপোনালোকে যিমান টাইটকৈ দিলেও এইটো যদি এনেকৈ টানি দিয়ে আপুনি পূৰা আৰামছে খুলি যায়। তো আমি এই জইনটো নকৰোঁ, আমি যদি এটা ষ্ট্ৰেইট জইন কৰিব লাগে ধুনীয়াকৈ এটা, তেতিয়াহ'লে আপোনালোকক দেখাই আছোঁ। আপোনালোকে যদি ডেইলি ইউজ কৰে যিটো আপোনালোকে তাঁৰবিলাক জইন দিয়াৰ কাৰণে, সেইটো কৰিবৰ কাৰণে এইটো ধুনীয়াকৈ এডালৰ দুভাগ কৰি ল'ব, এনেকৈ ধুনীয়াকৈ সমানে দুটা ভাগ কৰি ল'ব। ইয়াতে মেৰিট জইনো আছে, বিভিন্ন ধৰণৰ বেলেগ জইন আছে। মই মেৰিট জইনটো আপোনালোকক দেখাম, বেলেগ এদিন দেখাম বাৰু কি জইন আছে। টি জইন আছে, ব্ৰিটেনিয়া জইন, চববিলাক জইন এদিন দেখাম। প্ৰথমতে যিটো মই ষ্ট্ৰেইট জইন হয় সেই ষ্ট্ৰেইট জইনটো আপোনালোকক দেখাই আছোঁ। এইটো একচুৱেলি আমি ডেইলি ইউজ কৰোঁ এইটো মানে এইটো জইন, আৰু এই জইনটোৰ নাম হৈছে ষ্ট্ৰেইট জইন। তো দুডাল ওৱেৰৰ পোনপ্ৰথমে আমি ধুনীয়াকৈ দুভাগ কৰি ল'লোঁ, ধুনীয়াকৈ এনেকৈ ভাগ কৰি ল'লোঁ। ভাগ কৰি এই দুটা বস্তু আমি এনেকৈ লগাই দিম ধুনীয়াকৈ, দেখিব পাইছে গাইজ, ধুনীয়াকৈ এনেকৈ লগাম। এনেকৈ লগাই দুটা অপজিট চাইডে মানে এনেকৈ ছেম জোখত নহয়, দুটা এই জোখত এটা ধুনীয়াকৈ আপোনালোকে এইখিনিতে টেপিং কৰি ছেম জোখত মানে এইটো ইফালে এনেকৈ মেৰাব, এইটো ইফালে এনেকৈ ধুনীয়াকৈ মেৰাব, এইটো ধুনীয়াকৈ মেৰাব, আৰু ইটো ছেম অপজিট চাইডে এইটো ধুনীয়াকৈ মেৰাব। এনেকৈ দুটাও মানে অপজিট দিশত অপজিট চাইডে ধুনীয়াকৈ মেৰাব। চাওক
ধুনীয়াকৈ মেৰালে তাৰপিছত যদি আপোনালোকৰ প্লাছ আছে মানে প্লেয়াৰ আছে ধুনীয়াকৈ এনেকৈ দিব আৰু এই জইনটো চাওক গাইছ এই জইনটো এইটোৱে হৈছে একচুৱেল জইন যিটো আমি কোনো এডাল তাঁৰ লাম্বা কৰাৰ ক্ষেত্ৰত মানে কোনো এডাল ৱেৰ দীঘল কৰিবৰ কাৰণে এই জইনটো লগাব লাগে আমি এই জইনটো দিব লাগে যিটো আপোনালোকে সেই যে দেখালোঁ সেই জইনটো আচলতে একচুৱেল প্ৰপাৰ জইন নহয় সেই জইনটো আৰু এনেকৈ টান মাৰি দিলে খুলি যাব আৰু এই জইনটো চাওক আপোনালোকে যেতিয়া আপোনালোকে ধুনীয়াকৈ টেপ মাৰি দিব টেপ মাৰি নিদিলেও মানে এই জইনটো যদি আপোনালোকে খুলিব পাৰে চাওক গাইছ টানি চাওক আপোনালোকে যদি এই জইনটো খুলিব পাৰে চাওক যিমান আপুনি দেহৰ জোৰ দিলেও এই জইনটো খুলি নাযায় তো আমি এনেকৈ যে দিছিলোঁ এনেকৈ এই জইনটো আপোনালোকে নিদিব ৰং হয় এই জইনটো একচুৱেল জইন এইটো দিব দেখিলে নহয় কেনেকৈ জইন কৰে তো যিমান টানিলেও খুলি নাযায় যদি টেপ লগাই দিয়ে তেতিয়া বাৰু ক'বই নালাগে এডাল যিটো আমি ডেইলি ইউজ কৰোঁ যিটো আমি ডেইলি কাম কৰাৰ ক্ষেত্ৰত ইউজ কৰোঁ সেই জইনটো এনেদৰে কৰা হয় আৰু যদি আপোনালোকক ইণ্টাৰভিউ টাইমতো বা কোনোবা প্ৰেক্টিকেল যদি কৰিব দিয়ে আপুনি যদি এই জইনটো দিয়ে আপোনাক ডাইৰেক্ট পূৰণ চিন মাৰি দিব তো একচুৱেল জইন এইটো দিব লাগিব চাওক ইমান মজাকৈ জইন হৈ গৈছে ডেইলি ৱৰ্কিং টাইমত যিটো আমাৰ ইউজ হয় সেই জইনটো আপোনালোকক দেখাব অকণমান চেষ্টা কৰিলোঁ আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও কিবা বুজিলে বা শিকিলে তো যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই বাই